আমি সকলোৱে জানো যে বৰ্তমান লকডাউন চলি আছে আৰু লকডাউনৰ সময়ত কোনো প্ৰয়োজনীয় কামৰ কাৰণে কৰবালৈ যাবলগীয়া হ'লে আমি আগতীয়াকৈ এখন ই পাছ বনাব লাগে মানে এছেঞ্চিয়েল পাছ বনাব লাগে তো হেল্ল' এণ্ড ৱেলকাম গাইজ মই চাইদুল আৰু আপোনালোকে চাই আছে ৱেট অনলাইন ইউটিউব চেনেল ফ্ৰেণ্ড আজিৰ এইটো ভিডিঅ'ত মই আপোনালোকক প্ৰমাণ সহকাৰে দেখুৱাই দিম যে মাত্ৰ 2 মিনিটত আপুনি আপোনাৰ মোবাইলত কেনেকৈ ই পাছখন ডাউনলোড কৰিব পাৰিব বলক পলম নকৰি ভিডিঅ'টো আৰম্ভ কৰোঁ ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে আপুনি যদি এতিয়াও আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু কাষতলৈ অহা টিলিংগাটো এবাৰ বজাই দিব ই পাছখন ডাউনলোড কৰিবলৈ হ'লে প্ৰথমতে আপুনি ই পাছৰ কাৰণে এপ্লাই কৰিব লাগিব যদিহে আপোনাৰ ই পাছখন এপ্ৰুভ হৈ যায় তেতিয়াহে আপুনি ই পাছখন ডাউনলোড কৰিব পাৰিব আৰু আপুনি যদি নাজানে যে ই পাছখন কেনেকৈ এপ্লাই কৰিব লাগে তেনেহ'লে মই সেই বিষয়ে আগতে এটা ভিডিঅ' বনাই ৰাখিছোঁ সেইটো ভিডিঅ'ৰ লিংক মই এইটো ভিডিঅ'ৰ ডেছক্ৰিপশ্যনত দি দিম আপুনি তাত ক্লিক কৰি ভিডিঅ'টো চাই এপ্লাই কৰি ল'ব আৰু ইয়াৰ পিছত যেতিয়া আপোনাৰ এপ্লিকেশ্যনখন এপ্ৰুভ হৈ যাব তেতিয়া আপুনি এই ই পাছখন ডাউনলোড কৰিব পাৰিব কেনেদৰে ডাউনলোড কৰিব সেইটো মই দেখুৱাই দি আছোঁ আপুনি ভিডিঅ'টো শেষলৈকে চাই থাকিব ই পাছৰ কাৰণে এপ্লাই কৰাৰ পিছত যেতিয়া আপোনাৰ এপ্লিকেশ্যনখন এপ্ৰুভ হৈ যাব তেতিয়া আপোনাৰ ৰেজিষ্টাৰ মোবাইল নম্বৰত এটা মেছেজ আহিব আৰু মেছেজটো আপুনি এনেদৰে দেখিবলৈ পাব প্ৰথমতে আপোনাৰ নামটো দিয়া থাকিব আৰু ইয়াৰ পিছত ৰেফাৰেন্স নম্বৰ আৰু তলত এটা লিংক দিয়া থাকিব আপুনি ইয়াৰ পৰা ৰেফাৰেন্স নম্বৰটো কপি কৰি ল'ব আৰু তলত যিটো লিংক আছে এইটো লিংকত ক্লিক কৰি আপুনি চাৰ্টিফিকেটখন ডাউনলোড কৰিব পাৰিব কেনেদৰে ডাউনলোড কৰিব মই দেখুৱাই দি আছোঁ আপুনি ভিডিঅ'টো শেষলৈকে চাই থাকিব আপুনি চিম্পলি এইটো লিংকত ক্লিক কৰি দিব আৰু লিংকত ক্লিক কৰি দিয়াৰ পিছত আপুনি ব্ৰাউজাৰ চুজ কৰিব আৰু ইয়াৰ পিছত অলপ সময় ৱেইট কৰিব এনেদৰে আপুনি ইণ্টাৰফেচটো দেখিবলৈ পাব আৰু ইয়াত এই ইমেজত যিখিনি কাপচা দেখিবলৈ পাই আছে 8J1HW5 এইখিনি আপুনি এই তলৰ বক্সত এণ্টাৰ কৰিব লাগিব আপুনি ইয়াত এণ্টাৰ কৰি ল'ব HJ1HW5 এইখিনি এণ্টাৰ কৰাৰ পিছত আপুনি ভেৰিফাইড ক্লিক কৰি দিব আৰু ভেৰিফাইড ক্লিক কৰি দিয়াৰ পিছত এনেদৰে ইণ্টাৰফেচটো দেখিবলৈ পাব ইয়াত আপোনাৰ ৰেফাৰেন্স নম্বৰটো এণ্টাৰ কৰিব লাগিব আপুনি ইয়াত আপোনাৰ ৰেফাৰেন্স নম্বৰটো এণ্টাৰ কৰি ল'ব যদি আপুনি কপি কৰিছে মেছেজৰ পৰা তেনেহ'লে আপুনি ইয়াত পেষ্ট কৰি দিব আৰু যদি আপোনাৰ জনা আছে তেনেহ'লে আপুনি ইয়াত এণ্টাৰ কৰি ল'ব আৰু ইয়াৰ পিছত চিম্পলি আপুনি ডাউনলোড চাৰ্টিফিকেটত ক্লিক কৰি দিব ডাউনলোড চাৰ্টিফিকেটত ক্লিক কৰি দিয়াৰ লগে লগে অট'মেটিকেলি এই চাৰ্টিফিকেটখন আপোনাৰ মোবাইলত ডাউনলোড হৈ যাব মই অলৰেডি ডাউনলোড কৰি ৰাখিছোঁ সেইকাৰণে ইয়াত ডাউনলোড এগেইন বুলি দেখুৱাই আছে মই আকৌ ডাউনলোড কৰি আছোঁ ইয়াৰ পিছত এনেদৰে নটিফিকেশ্যন বাৰত এই চাৰ্টিফিকেটখন দেখিবলৈ পাব আপুনি ইয়াত ক্লিক কৰি এখন অপেন কৰি চাব পাৰিব পাছখন অপেন কৰাৰ পিছত এনেদৰে আপুনি আপোনাৰ পাছখন দেখিবলৈ পাব ইয়াত এটা বাৰকোড দিয়া থাকিব আৰু আপোনাৰ পাছ ডিটেইলছ কেইটা দিয়া থাকিব আৰু এনেদৰে ব্ৰেকেটৰ ভিতৰত আপোনাৰ পাৰ্চনেল ইনফৰমেশ্যন কেইটা দিয়া থাকিব তো আপুনি ইয়াত পাছ ডিটেইলছ কেইটা চাব পাৰিব চাওক ইয়াত দিয়া আছে প্ৰথমতে ভেহিকল ৰেজিষ্ট্ৰেশ্যন নাম্বাৰ এইটো দিয়া থাকিব ইয়াৰ পিছত পাছ নাম্বাৰ আৰু ইয়াৰ পিছত এক্সপায়াৰ ডেটটো দিয়া থাকিব ভেলিড ফ্ৰম কেতিয়াৰ পৰা এইটো ভেলিড হ'ব 20/4/2020 টু 20/4/2020 মাত্ৰ এদিনৰ কাৰণে এইটো প্ৰযোজ্য হ'ব ইয়াৰ পিছত চাওক দিয়া আছে টাইম এইটো দিনত মানে কেতিয়াৰ পৰা কেতিয়ালৈকে ইয়াত দিয়া আছে 7 AM to 5 PM এইটো পুৱা 7টা বজাৰ পৰা বিয়লি 5 বজালৈকে এইটো এলিজিবল হ'ব ভেলিড থাকিব ইয়াৰ পিছত দিয়া আছে ৰাউণ্ড ট্ৰিপ মানে মই ৰাউণ্ড ট্ৰিপ সিলেক্ট কৰিছিলোঁ ইয়াত চাওক ট্ৰেভেল ফ্ৰম মানে আপুনি ক'ৰ পৰা যাত্ৰা কৰিব টু হোজাই মানে হোজাইলৈকে দক্ষিণ বেদুৱাটিৰ পৰা হোজাইলৈকে যাত্ৰা কৰিবলৈ এইখন পাছ বনোৱা হৈছিল ইয়াৰ পিছত পাৰ্চন এলাউড এইটো দিয়া থাকিব যে কেইজন মানুহ একেলগে যাব ইয়াত দিয়া আছে এজন ইয়াৰ পিছত পাৰপাছ অফ ট্ৰেভেল মানে গোটেই বস্তু যিখিনি আপুনি ফৰ্ম ফিল আপ কৰোঁতে দিব সেইখিনি ডিটেইলছ ইয়াত দিয়া থাকিব আৰু ইয়াত ৰিমাৰ্ক দিয়া আছে এপ্ৰুভ মানে এইটো এপ্ৰুভ হৈছে এই যিখন পাছ হয় এই পাছখন মই এপ্লাই কৰিছিলোঁ 18 তাৰিখত আৰু এপ্লাই কৰোঁতে মই এটা ভিডিঅ' বনাইছিলোঁ যে কেনেদৰে এপ্লাই কৰিব লাগে আৰু এইখন এপ্ৰুভ হৈ গ'ল 20 তাৰিখৰ কাৰণে মানে মাত্ৰ 2 দিন লাগিল এইখন এপ্ৰুভ হওঁতে